নাগালেণ্ডত অসমৰ গৰু ছাগলীও নিষিদ্ধ কৰা হৈছে। চাংপাং ভিলেজ কাউন্সিলত প্ৰৱেশ নিষিদ্ধ কৰি দিয়া হৈছে অসমৰ কৃষকৰ গৰু তথা ছাগলী। চাংপাং ভিলেজ কাউন্সিল জাৰি কৰিছে এখন বিশেষ পত্ৰ আৰু সংবাদমেল পাতিয়ে সিদ্ধান্ত লৈছে চাংপাং ভিলেজ কাউন্সিলে। ইতিমধ্যে তিতাবৰ মহকুমাৰ বেকাজান গাঁও পঞ্চায়তকে ধৰি বেকাজান আৰক্ষী চকীলৈ প্ৰেৰণ কৰা হৈছে এখন পত্ৰ। এই নিৰ্দেশনা অৱমাননা কৰিলে 10,000 টকা পৰ্যন্ত জৰিমনা বিহিব বুলিও পত্ৰত উল্লেখ কৰা হৈছে। আনফালে এই আজব নিৰ্দেশনাক লৈ তিতাবৰৰ অসম নাগালেণ্ড সীমান্তত তীব্ৰ প্ৰতিক্ৰিয়াৰ স্বাভাৱিকতে সৃষ্টি হৈছে। প্ৰশাসন এনেকুৱা এটা মানে নীৰৱ ভূমিকা পালন কৰি থকা দেখা গৈছে। আজি বুলি নহয়, আজি ইমান বছৰে আমি কৈ থকা হৈছে বা তেতেলুগুৰি জুই লগাইছে, নগাই কিবা কিবি নানান ধৰণৰ মানুহ পিটিছে, এনেকুৱা বহুত কিবা কিবি কাৰ্য কৰি আছে। এতিয়া যিটো কাণ্ড হৈছে এইটো আটাইতকৈ মানে দুৰ্ভাগ্যজনক কাণ্ড। এইটো ক্ষেত্ৰত মই ভাবিছোঁ আমাৰ প্ৰশাসনে একদম নীৰৱ ভূমিকা পালন কৰিব একেবাৰে নালাগেই। কাৰণ নগাই যদি গৰু ছাগলী বন্ধ কৰিবলৈ চেষ্টা কৰিছে তেতিয়াহ'লে তেওঁলোকে গোটেই অল তেওঁলোকৰ যিটো বাউণ্ডেৰীটো তেওঁ কাটাতাৰে হেৰি কৰক। আৰু যিটো আমাৰ অসমৰ মানুহ অহা যোৱা কৰিবলৈ বন্ধ কৰিছে তেতিয়া কিন্তু আমি নাগালেণ্ডৰ নাগাকো আমি ইয়ালৈ নমাটো বন্ধ কৰিম বুলি বাধ্য হৈ যাম। এইটোতো কিন্তু খাটাং কথা। যোৰহাট প্ৰশাসন বিষয়াই যথেষ্ট গুৰুত্ব আয়োগ কৰি এই বিষয়টো খুব সোনকালে তৎকালীনভাৱে যে ইয়াৰ এটা নিষ্পত্তি হয় তাৰ কাৰণে এটা ডিচিশ্যন ল'ব লাগে।